নমস্কাৰ জেআৰজি ব্লগলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ কমিউনিটি অডিটৰ সম্পৰ্কত। কমিউনিটি অডিটৰ বা CA যিসকলক ASRLMৰ তৰফৰ পৰা নিযুক্তি দিয়া হৈছে। কমিউনিটি অডিটৰ হিচাপে যদি আপুনি HSG সদস্য হয় তেনে আপুনিও কাম কৰাৰ সুবিধা পাব পাৰে। যদিহে আপুনি বিশেষভাৱে যিকোনো এটা HSG বা VO বা CLFৰ অধীনত বুক কিপাৰ হিচাপে কাম কৰি আছে তেতিয়াহ'লে কমিউনিটি অডিটৰ হিচাপে কাম কৰিবলৈ আপোনাৰ বেছি সুবিধা হ'ব। অডিটৰ বুলি ক'লে আপোনালোক সকলোৱে জানে যে হিচাপ নিৰীক্ষক, যিজনে এটা HSGৰ হিচাপ নিৰীক্ষণ কৰিব সেইজনেই হ'ল কমিউনিটি অডিটৰ। অডিটৰ দুই প্ৰকাৰৰ থাকে, অৰ্থাৎ হিচাপ নিৰীক্ষক দুই প্ৰকাৰৰ হ'ব পাৰে। প্ৰথম আহিলে ইণ্টাৰনেল অডিটৰ আৰু নেক্সট হ'ল এক্সটাৰ্নেল অডিটৰ। ইণ্টাৰনেল অডিটৰ হ'ল আভ্যন্তৰীণ হিচাপ নিৰীক্ষক, যিজনে যিকোনো প্ৰতিষ্ঠান বা যিকোনো গোট এটাৰ ভিতৰৰ যিখিনি হিচাপ নিকাচ সেইখিনি তেওঁ নিজে কৰে। উদাহৰণস্বৰূপে আপোনালোকে HSG এটাৰ বুক কিপাৰগৰাকীৰ কথা ক'ব পাৰে। বুক কিপাৰগৰাকী যদি ইণ্টাৰনেল অডিটৰ হয় তেতিয়াহ'লে বুক কিপাৰগৰাকীয়ে যিখিনি হিচাপ নিকাচ কৰিব সেই HSGটোৰ হিচাপ নিকাচখিনি চাবৰ বাবে বাহিৰৰ পৰা এজন অডিটৰ আহিব। সেই অডিটৰজন হ'ল এক্সটাৰ্নেল অডিটৰ, মানে তেওঁ কি হ'ব, এটা HSGৰ ভিতৰৰ ব্যক্তি নহয়, তেওঁ কি হৈছে বাহিৰৰ ব্যক্তি। এতিয়া কমিউনিটি অডিটৰ বুলি কিয় কোৱা হৈছে, যিহেতু ASRLMৰ অধীনত যিমানবিলাক CBO আছে, মানে কমিউনিটি বেছড যিমান অৰ্গেনাইজেশ্যন আছে সেই সকলো অৰ্গেনাইজেশ্যনক একেলগে এটা কমিউনিটি বুলি ক'ব পাৰি। অৰ্থাৎ HSG, VO, CLF এইবোৰ সকলো এটা কমিউনিটি হয়। এতিয়া এই কমিউনিটিবিলাকৰ যিহেতু অডিট কৰিব, গতিকে সেইকাৰণেই এই পোষ্টটোৰ নাম হ'ল কমিউনিটি অডিটৰ। কমিউনিটি অডিটৰজনৰ কাৰ্য আৰু দায়িত্ব যথেষ্ট গুৰুত্বপূৰ্ণ হ'ব, যিহেতু আত্মসহায়ক গোটবিলাক গঠন হোৱাৰ লগে লগে বৰ্তমান অৱস্থাত আত্মসহায়ক গোটবিলাকলৈ পুঁজিৰ পৰিমাণ যথেষ্ট পৰিমাণে বৃদ্ধি হৈছে। বেংকৰ পৰাই হওক বা চৰকাৰে বিভিন্ন ধৰণৰ আঁচনিৰ জৰিয়তে আত্মসহায়ক গোটবিলাকক বিভিন্ন ধৰণেৰে পুঁজি যোগান ধৰে। এই পুঁজিসমূহৰ সৎব্যৱহাৰ হৈছে নে নাই, পুঁজিসমূহৰ পৰা আত্মসহায়ক গোটৰ গঠন কৰা মহিলাসকল প্ৰকৃততে উপকৃত হৈছে নে নাই, মহিলাসকলৰ মাজত কিবা কাৰেপশ্যন হৈছে নেকি বা বৈষম্যৰ সৃষ্টি হৈছে নেকি, বা পুঁজি ক'ৰবাত কেনেবাকৈ পুঁজিৰ অপব্যৱহাৰ হৈছে নেকি, এই সকলো কথাখিনি হিচাপ নিৰীক্ষকৰ যিহেতু চকুত পৰিব। যদিহে কমিউনিটি অডিটৰজনে এই গোটেই হিচাপখিনি উলিয়ায় তেতিয়াহ'লে HSG মহিলাসকলৰ বাবে ই এটা যথেষ্ট গুৰুত্বপূৰ্ণ ৰিপৰ্ট হ'ব, লগতে ASRLMৰ বাবেও লগতে চৰকাৰৰ বাবেও। যদিহে আত্মসহায়ক গোটবিলাকে গঠন কৰা পুঁজিৰে তেওঁলোকে প্ৰকৃততে আত্মসংস্থাপিত হোৱাৰ লগতে জীৱিকা নিৰ্বাহৰ পদ্ধতি অৱলম্বন কৰি জীৱন ধাৰণৰ মানদণ্ড উন্নত কৰিব পাৰিছে, তেতিয়াহ'লে আত্মসহায়ক গোট গঠন কৰাৰ ক্ষেত্ৰত মহিলাসকল সফল হোৱাৰ লগতে ASRLMো সফল হ'ব। আৰু এই ক্ষেত্ৰত যদি বৈষম্যৰ সৃষ্টি হৈছে, পুঁজিৰ অপব্যৱহাৰ হৈছে, তেতিয়াহ'লে কি হ'ব, আত্মসহায়ক গোট গঠনৰ যি লক্ষ্য আৰু উদ্দেশ্য সেই উদ্দেশ্য অথলে যাব। সেইবাবেই অহা দিনবিলাকত CBO বিলাকৰ বাবে কমিউনিটি অডিটৰৰ গুৰুত্ব যথেষ্ট বেছি হ'ব। কমিউনিটি অডিটৰসকলে কেনেকৈ কাম কৰিব সেই সম্পৰ্কে আপোনালোকে জানি লওক। প্ৰথমতে কমিউনিটি অডিটৰজনে টাইম টেবুল প্ৰস্তুত কৰি ল'ব লাগিব, অৰ্থাৎ কিমান দিনৰ ভিতৰত কিমানটা HSG তেখেতে অডিট কৰিব। লগতে পৰিকল্পনা প্ৰস্তুত কৰিব লাগিব, মানে এটা HSG কি বিষয়ৰ ওপৰত বেছি গুৰুত্ব দিয়া হ'ব বা কেনেকৈ অডিট কৰিব, পদ্ধতি কি হ'ব অডিটৰ, সেই সম্পৰ্কে প্ৰথমে ঠিক কৰি ল'ব লাগিব। প্ৰথমতে কমিউনিটি অডিটৰজনে HSGটোৰ বেকগ্ৰাউণ্ড ৰিপৰ্ট প্ৰস্তুত কৰিব লাগিব। বিশেষকৈ কেছবুক সম্পৰ্কত চোৱা চিতা কৰিব লাগিব, যিহেতু HSG এটাৰ কেছবুকেই হ'ল সকলোতকৈ গুৰুত্বপূৰ্ণ তথ্য। এতিয়া এই কেছবুকত যিখিনি ইণ্টাৰনেল অডিটৰে লিখি থৈছে সেইখিনিৰ ওপৰত তেওঁ পৰীক্ষা কৰিব লাগিব যে HSGটোত যিখিনি দেখুওৱা আছে সেইখিনি প্ৰকৃততে হয় নে নহয়। নেক্সট বেলেঞ্চ শ্বীট প্ৰস্তুত কৰিব লাগিব। এতিয়া বেলেঞ্চ শ্বীটখন কেনেকৈ প্ৰস্তুত কৰিব CA সকলে সেই সম্পৰ্কত আপোনালোকে চাওক। বেলেঞ্চ শ্বীট প্ৰস্তুত কৰিবলৈ আপোনালোকে এখন চাৰ্ট প্ৰস্তুত কৰি ল'ব পাৰে আৰু তাত এনেকৈ লিখিব লাগিব, চিৰিয়েল নাম্বাৰ দিলে, নেক্সট আহিলে এছেট, নেক্সট এমাউণ্ট। এতিয়া প্ৰথম কেছ ইন হেণ্ড, হাতত কিমান টকা আছে HSGটোৰ, মানে HSGটোৰ কেছ নগদ টকা কিমান আছে তাৰ এমাউণ্টটো। নেক্সট আহিলে কেছ অফ বেংক, বেংকত কিমান টকা আছে। নেক্সট আহিলে লোন আউটষ্টেণ্ডিং উইথ মেম্বাৰ্ছবিলাকৰ লোন কিমান আছে। নেক্সট আহিলে ফিক্সড ডিপ'জিট, নেক্সট ফিক্সড,
এছেট এতিয়া ফিক্সড ডিপ'জিট যদি থাকে এছএছজি এটাৰ যদি ফিক্সড ডিপ'জিট আছে তেতিয়াহ'লে ফিক্সড ডিপ'জিট ফিল আপ কৰিব লাগিব নেক্সট আহিলে ফিক্সড এছেট তেওঁলোকৰ স্থায়ী কিবা সম্পদ আছে নেকি আছে যদি তাৰ এমাউণ্ট কিমান সেইটো ভৰাব লাগিব টোটেল কৰিলে নেক্সট আহিলে লাইবিলিটিজত চাওক ভলেণ্টাৰী ছেভিং আছে নেকি যদি আছে তাত সেইটো ভলেণ্টাৰী ছেভিং ভৰাব লাগিব নেক্সট হ'ল এক্সটাৰ্নেল লোন আউটষ্টেণ্ডিং মানে বাহ্যিক লোন এক্সটাৰ্নেল লোন আউটষ্টেণ্ডিং আছে নেকি নেক্সট আহিলে ইকুইটি আছে যদি ভৰাব লাগিব নেক্সট আহিলে কম্পালচৰি ছেভিং নেক্সট ৰিটেইন আৰ্নিং সেইখিনি লাইবিলিটিজত সেইখিনি ভৰাব লাগিব এনেকৈ এখন বেলেঞ্চ শ্বীট প্ৰস্তুত কৰিব লাগিব নেক্সট চাওক প্ৰাইভেট মিটিং উইথ মেম্বাৰ্ছ এতিয়া মেম্বাৰ্ছবিলাকৰ লগত ব্যক্তিগতভাৱে তেওঁ মিটিং দিব পাৰে মিটিংখন কেতিয়া দিব সাধাৰণতে কি হয় প্ৰাইভেট ইণ্টাৰভিউবিলাকত এনেকুৱা হয় যে টোটেল মেম্বাৰ্ছৰ 25% মেম্বাৰ্ছৰ লগত তেওঁ কথা পাতিব পাৰে কিয় পাতিব যিখন তেওঁ বেলেঞ্চ শ্বীট প্ৰস্তুত কৰিছে সেই বেলেঞ্চ শ্বীটখনৰ সম্পৰ্কত যদি তেওঁ কিবা আৰু জানিব লগা থাকে তেতিয়াহ'লে তেওঁ কি কৰিব পাৰে প্ৰাইভেট মিটিং কণ্ডাক্ট কৰিব পাৰে ইয়াত মানে সম্পূৰ্ণ সদস্যসকলক নলয় কেইজনমান সদস্যক মাতি সেই বিষয়বিলাকৰ ওপৰত তেওঁ সুধিব পাৰে নেক্সট আহিলে মিটিং উইথ এছএছজি গ্ৰুপ যিকোনো বিষয়ৰ ওপৰত যদি সিৰিয়াছ কিবা ইস্যু থাকে তেতিয়াহ'লে কি কৰিব পাৰে এছএছজি সকলো সদস্যাৰ লগত এখন মিটিং কৰিব পাৰে এই মিটিংখন 30 মিনিটৰ ভিতৰত হ'লে ভাল হয় নেক্সট ৰিপৰ্ট প্ৰস্তুত কৰিব লাগিব এইখিনিয়ে হ'ল কমিউনিটি অডিটৰজনে কৰিব লগা কাম মানে কমিউনিটি অডিটৰজনৰ কামৰ পৰা এটা এছএছজিৰ সম্পূৰ্ণ আয় ব্যয় বা তেওঁলোকৰ সঞ্চয় বা তেওঁলোকৰ প্ৰফিট সকলো কথা স্পষ্ট হৈ পৰিব এনেকৈ কমিউনিটি অডিটৰসকলে কাম কৰিব লাগিব আজি ভিডিঅ'টোত আমি কমিউনিটি অডিটৰৰ সম্পৰ্কত আপোনালোকক থুলমূলকৈ কিছু আভাস দিছোঁ যিহেতু আপোনালোক বহুতেই কমিউনিটি অডিটৰ সম্পৰ্কত জানিব বিচাৰিছিলে কোনোবাই যদি কমিউনিটি অডিটৰ হিচাপে ইতিমধ্যে কাম আৰম্ভ কৰিছে তেতিয়াহ'লে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব আজিলৈ ইমানেই ধন্যবাদ